নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ আমাৰ সকলোৰে প্ৰিয় চিকেন চুপৰ এটা বিশেষ ৰেচিপি। খাবলৈ বহুত বেছি জুতি লগা হয়। আপোনালোকেও নিশ্চয় চিকেন চুপ ৰেষ্টুৰেণ্টত খায়েই বেছি ভাল পায়, কিন্তু আজিৰ ৰেচিপিটো চোৱাৰ পিছত আপোনালোকে ঘৰতে অতি সহজে সুস্বাদু চিকেন চুপ বনাই ৰেডি কৰিব পাৰিব। ৰেচিপিটো ভাল পাই যদি লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ আজিৰ এই বিশেষ ৰেচিপি ক্ৰীমেৰে বনোৱা চিকেন চুপ। প্ৰিয় দৰ্শক, এয়া চিকেন চুপ বনাবৰ কাৰণে কুকাৰটো ভালদৰে গৰম কৰি লৈ সৰু চামুচেৰে এচামুচ ৰিফাইণ্ড অইল ইয়াতে ঢালি দিছোঁ। ৰিফাইণ্ড অইলখিনি গৰম হোৱাৰ লগে লগে ইয়াতে এচামুচ বাটাৰ দিছোঁ। বাটাৰখিনি মেল্ট হোৱাৰ লগে লগে 8ৰ পৰা 10টা জালুক আৰু এখিলা তেজপাত এইদৰে দুটুকুৰা কৰি দি দিছোঁ আৰু মিহি মিহিকৈ কাটি থোৱা কেঁচা পিঁয়াজ, মিডিয়াম চাইজৰ সৰু এটা পিঁয়াজ মই ব্যৱহাৰ কৰিছোঁ। পিঁয়াজখিনি ইয়াতে যোগ কৰি দি গেছৰ ফ্লেমটো একেবাৰে চিমত ৰাখি প্ৰায় 2-3 মিনিট সময় পিঁয়াজখিনি ভালদৰে ভাজি ল'ম। পিঁয়াজখিনি ভালদৰে ভাজি উঠাৰ লগে লগে আধা চামুচ সৰু চামুচেৰে নহৰু বটা আৰু আধা চামুচ সৰু চামুচেৰে আদা বটা ইয়াতে যোগ কৰি দিছোঁ। ভালদৰে মিলাই দিম আৰু আদা আৰু নহৰু বটাৰ পৰা কেঁচা ভাৱটো যোৱালৈকে প্ৰায় 2-3 মিনিট সময় গেছৰ ফ্লেমটো চিমত ৰাখি এইখিনি ভালদৰে ভাজি থাকিম। আজি এই চিকেন চুপ বনাবৰ কাৰণে 200 গ্ৰাম মই মুৰ্গীৰ মাংস বা চিকেন ব্যৱহাৰ কৰিম। এয়া কম হাড় থকা চিকেনৰ যিটো ব্ৰেষ্ট পিচ থাকে তাতে কম হাড় থাকে, এই মাংস মই ব্যৱহাৰ কৰিছোঁ। হাড় থকা মুৰ্গীৰ মাংসও আপোনালোকে চুপ বনাওঁতে ব্যৱহাৰ কৰিব পাৰে, কোনো কথা নাই, কাৰণ মাংসখিনি বইল কৰি লৈ হাড়খিনি পেলাই দিব পাৰি। এতিয়া চিকেনখিনি মিডিয়াম টু ল' ফ্লেমত ৰাখি প্ৰায় 5ৰ পৰা 8 মিনিট সময় ভালদৰে ভাজি থাকিম। জোখমতে নিমখ দি দিছোঁ আৰু চিকেনখিনি খুব ভালদৰে এয়া মই 8 মিনিট সময় প্ৰায় ভাজি ল'লোঁ আৰু এতিয়া জোখমতে ইয়াতে পানী যোগ কৰি দিলে হৈ যাব। আপোনালোকে যিমান চুপ বিচাৰিছে সেই অনুপাতে পানী যোগ কৰিব পাৰিব। এইখিনি ভালদৰে মিলাই দিছোঁ আৰু উতল অহাৰ লগে লগে ঢাকনি বন্ধ কৰি দিলোঁ কুকাৰৰ আৰু হাই ফ্লেমত ৰাখি এটা হুইচেল অহালৈকে মই বাট চালোঁ। এটা হুইচেল অহাৰ লগে লগে গেছৰ ফ্লেমটো চিমত ৰাখি প্ৰায় 2-3টা আৰু আপোনালোকে হুইচেল দি দিব। মানে চিকেনখিনি ভালদৰে বইল হ'বৰ কাৰণে যিমান আপোনালোকে হুইচেল দিব বিচাৰে দি দিব। এয়া মই 3টা হুইচেল অহাৰ পিছত কুকাৰটো গেছৰ পৰা নমাই থৈ দিছিলোঁ। প্ৰেছাৰখিনি নিজে নিজে নোহোৱা হোৱাৰ পিছত ঢাকনি খুলি দেখাইছোঁ। সুন্দৰভাৱে চিকেনখিনি সিজি গৈছে। এতিয়া এইদৰে মই চিকেন ষ্টকখিনি বেলেগ কৰি পেলালোঁ আৰু বইল কৰি থোৱা চিকেনখিনিও এখন প্লেটত বেলেগকৈ এইদৰে ঢালি থৈ দিম। এয়া চিকেন ষ্টকখিনি চুপ বনাওঁতে ব্যৱহাৰ কৰিম আৰু বইল কৰি লোৱা চিকেনখিনি এখন প্লেটত অকণমান ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিছোঁ আৰু হাতেৰে চুব পৰা হোৱাৰ পিছত চিকেনখিনি মই একেবাৰে মিহি মিহিকৈ শ্ৰেড কৰি ল'ম। এতিয়া এয়া তেজপাতৰ কাম নাই, তেজপাতটো মই পেলাই দিছোঁ আৰু এইখিনি ঠাণ্ডা হ'ব হৈছে। এয়া চাওক, এতিয়া হাতেৰে চুব পৰা হৈছে। এতিয়া এইদৰে একেবাৰে মই মিহি মিহিকৈ শ্ৰেড কৰি দিম। মই বেছি হাড় থকা চিকেন ব্যৱহাৰ কৰা নাই আৰু আপোনালোকে যদি হাড় থকা চিকেন ব্যৱহাৰো কৰে এইখিনি সময়ত আপোনালোকে হাড়বোৰ পেলাই দিব আৰু চিকেনবোৰ এইদৰে শ্ৰেড কৰি ল'ব। এইদৰে কৰিলে চুপৰ টেষ্টটো বৰ বঢ়িয়া হয়, খাই মজা পাব। আধা চিকেন মই এইদৰে ছাইড কৰি থৈছোঁ আৰু এইখিনি চিকেন মই গ্ৰাইণ্ডিং জাৰটোত দি একেবাৰে মিহিকৈ পেষ্ট বনাই ল'ম। গোটেইখিনি জালুকৰ দৰকাৰ নাই, 4-5টা জালুক ইয়াতে দি দিম, বাকীখিনি জালুক পেলাই দিম আৰু এই পেষ্টটো বনাওঁতে অকণমান চিকেন ষ্টকৰো ব্যৱহাৰ কৰিম। এইদৰে চিকেন ষ্টক আৰু চিকেনখিনি দি পেলাই একেবাৰে মিহিকৈ পেষ্ট বনাই ল'লোঁ। এই পেষ্ট বনোৱাৰ কাৰণটোৱে হ'ল প্ৰিয় দৰ্শক যে চিকেন চুপ বনাওঁতে বহুতে গোটা কৰিবৰ কাৰণে ময়দা ব্যৱহাৰ কৰে আৰু ময়দা যিহেতু শৰীৰৰ কাৰণে ভাল নহয় আমি সকলোৱে জানো।
এইদৰে কৰিলে চিকেন চুপ গোটাও হ'ব, খাই বৰ মজা পাব। পেনখন গৰম কৰি এচামুচ সৰু চামুচেৰে বাটাৰ মই মেল্ট কৰি ল'লোঁ আৰু বাটাৰখিনি মেল্ট হোৱাৰ লগে লগে চিকেনৰ যে পেষ্টটো বনাইছোঁ সেইখিনি দি পেলাই ভালদৰে মিলাই দিছোঁ। ওপৰত গোটেইখিনি চিকেন ষ্টক ঢালি দিলোঁ। ভালদৰে মিলাই দিম। আপোনালোকে নিশ্চয় ধৰিব পাৰিছে সুন্দৰ গোটা হৈছে চিকেন চুপ, খুব বঢ়িয়া হৈছে। কোনো ধৰণৰ কৰ্ণফ্ল'ৰ বা ময়দাৰ মই ব্যৱহাৰ কৰা নাই, একেবাৰে হেল্ডি চুপ হৈছে। এয়া এতিয়া উতল আহিব ধৰিছে। শ্ৰেডেড চিকেনখিনি ইয়াতে মই যোগ কৰি দিছোঁ। এইদৰে আপোনালোকেও যোগ কৰি দিব। অলপ চিকেন মই ৰাখি দিছোঁ, যেতিয়া ছাৰ্ভ কৰিম তেতিয়া সেইখিনি মই ব্যৱহাৰ কৰিম। এতিয়া উতল অহাৰ কাৰণে গেছৰ ফ্লেমটো বঢ়াই দিছোঁ। এয়া চুপ উতল আহিছে, গেছৰ ফ্লেমটো একেবাৰে চিমত ৰাখি ইয়াতে মই এয়া 6 চামুচ সৰু চামুচেৰে ফ্ৰেছ ক্ৰীম যোগ কৰিছোঁ। যিহেতু আজিৰ চিকেন চুপ ক্ৰীমেৰে বনাইছোঁ মই। এইদৰে খুব টেষ্টি হয় ফ্ৰেছ ক্ৰীমেৰে চিকেন চুপ। গৰম গৰম এই ঠাণ্ডাৰ দিনত খাবলৈ বহুত বেছি জুতি লগা হয়। ক্ৰীম দিয়াৰ পিছত গেছৰ ফ্লেমটো যাতে অকণমানো বঢ়াই নিদিয়ে। এয়া লাষ্টত জালুকৰ গুড়ি সৰু চামুচেৰে আধা চামুচ মই যোগ কৰি দিলোঁ। ভালদৰে মিলাই দিম আৰু লগে লগে গেছ মই বন্ধ কৰি দিলোঁ। এয়া গৰম গৰম ক্ৰীমেৰে বনোৱা চিকেন চুপ খাবৰ কাৰণে একেবাৰে ৰেডি হৈ গৈছে। আহক এতিয়া ফটাফট ইয়াক মই ছাৰ্ভ কৰি আপোনালোকৰ সন্মুখত পৰিৱেশন কৰোঁ। ছাৰ্ভ কৰোঁ। এতিয়া মই বলটোত চুপ বলত শ্ৰেডেড চিকেন অকণমান দি দিছোঁ আৰু এয়া লগতে গৰম গৰম চুপ ইয়াতে মই ঢালি দিছোঁ। খুব সুন্দৰ হৈছে আৰু এই চুপ যদি এবাৰ আপোনালোকে বনাই নাখায় এইদৰে ধৰিব নোৱাৰিব যে কিমান ইয়াৰ টেষ্ট হৈছে। বৰ বঢ়িয়া হৈছে গৰম গৰম চুপ। ছাৰ্ভ কৰাৰ সময়তো 2-3 চামুচ ক্ৰীম দি দিব পাৰে, অপশ্যনেল হয়, যিহেতু আমি আগতে ক্ৰীম বনাওঁতে ব্যৱহাৰ কৰিছোঁ। ছাৰ্ভ কৰাৰ সময়ত নিদিলেও হ'ব, কথা নাই। আৰু যদি ক্ৰীম খাই ভাল পায়, টেষ্ট পায়, তেতিয়াহ'লে নিশ্চয় ব্যৱহাৰ কৰিব। এয়া চাওক, দেখাত যিমান ধুনীয়া হৈছে তাতকৈ বহুত বেছি ইয়াৰ সোৱাদ হৈছে। প্ৰিয় দৰ্শক, অতি সোনকালে এইদৰে চুপ বনাই খাব বুলি আশা ৰাখিছোঁ। খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। ৰেচিপিটো ভাল পাইছে যদি লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ।